হেল্ল' ফ্ৰেণ্ডছ, আজি ৰাতিপুৱাতে মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। বহুত দিনৰ মূৰত আপোনালোকৰ মাজলৈ আহিছোঁ। আজি মানে মোৰ এই গোলাপ ফুলজোপা দেখিছে নহয়, এইজোপা ইমান ধুনীয়াকৈ ফুলি উঠিছে, মই খিৰিকী দি দেখিলোঁ পৰ্দাখন আঁতৰাওঁতে। মই বোলো ইয়াৰ ভিডিঅ' এটা বনাওঁচোন। এইফালে ইমান ধুনীয়াকৈ ৰ'দত মানে একদম ফুলি উঠিছে, লগতে এইকেইটা কলি ওলাইছে আৰু এটা এটাকৈ ফুলিব। মোৰ ইমান ধুনীয়া লাগিলে দেখি পেলাই মই বোলো ভিডিঅ'টো ৰেকৰ্ড কৰি থওঁচোন, বোলো আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰিম, সেইবুলিয়ে মানে ভিডিঅ'টো কৰিলোঁ। ইয়াৰ লগতে আৰু কিছুমান ফুল দেখাম, অকণ অকণ মানে বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো। এইজোপা দেখিছে নহয় টেঙামৰা, ঠাইভেদে ইয়াক নাম বেলেগ বেলেগো আছে। ইমান ধুনীয়া লাগে, জবা ফুলৰ নিচিনা লাগে এই ফুলপাহ দেখিবলৈ। কিছুমানে ইয়াৰ পাতটো খায়ো, কিন্তু মই নাখাওঁ, মোৰ ফুলৰ দৰেই এনেকৈ ৰাখিছোঁ, ইমান ভাল লাগে দেখিবলৈ। তাৰ কিনাৰতে আকৌ এই কলঞ্চীজোপা ইমান ধুনীয়াকৈ ফুলি উঠিছে, এয়া ৰঙা মানে বহুত ফুলি আছিলে, হেৰি এতিয়া মানে বৰষুণ পৰিলে তাৰপিছত অলপ হেৰি হৈ গ'ল। তাৰ কিনাৰতে বগা এজোপা বন ফুলজোপা আছে, তাৰপিছত এইজোপা হৈছে ৰোজ কেকটাছ, এইজোপা ওলাইছে আৰু এইজোপা ফুলিব, ৰেড কালাৰ ফুলে। এই ৰোজ কেকটাছজোপা ফুলিলে বৰ ভাল লাগে, এপাহ এপাহ ফুলে। ইয়াৰ কিনাৰতে এজোপা ৰঙা জবা আছে, এইজোপা ৰঙা জবাজোপা ফুলিলে ইমান ধুনীয়া লাগে নহয়। আজি ফুলবিলাক মানে কি অকণ অকণ ফুলি আছে, তাকে মই বোলো দেখাওঁচোন আপোনালোকক। আৰু এজোপা আছে ৰঙা জবা, এইজোপা ৰেণু থকা ৰঙা জবা, এইজোপা বহুত কামত দিয়ে, ইয়াৰ পাত চুলিৰ কাৰণে বহুত ভাল। আৰু এইজোপা এজোপা আছে লগতে, আৰু এজোপা এজোপা টাবত ফুলি আছে, এজোপা নামটো মই অকণ পাহৰি গৈছোঁ। তাৰ লগতে আৰু এজোপা বেঙুনীয়া আছে মাটিত, এজোপা ইমান ধুনীয়াকৈ ফুলে নহয়, এজোপা বিৰাট ভাল লাগে। খালি বেছিদিন নাথাকে, ফুলটো সোনকালে মৰহি যায়। তাতে মই এজোপা বটল কাটি পেলাই এনেদৰে ৰুই থৈছোঁ, থাউজেণ্ড অফ মাদাৰ এজোপা। তাৰপিছত ইয়াৰ কিনাৰতে এজোপা আছে স্নেক প্লেণ্ট, আৰু কিছুমান এনেকৈ ৰাখি মই সোনকালেই মানে গাৰ্ডেনিঙৰ তৰ এটা লৈ আহিম। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। বাই বাই।